আজি মই বনাবলৈ লৈছোঁ ভোট জলকীয়া আচাৰ। ভোট জলকীয়া আচাৰ বিভিন্ন ধৰণে বনাব পাৰি। আজি একেবাৰে সহজ পদ্ধতিৰে দেখাবলৈ লৈছোঁ। ভিডিঅ'টো শেষলৈকে চাই থাকিব। প্ৰথমে জলকীয়াখিনি ভালদৰে ধুই পানীখিনি শুকাবৰ বাবে অলপ দেৰি ৰ'দত দি লৈছিলোঁ। তেতিয়া পানীখিনি সোনকালে শুকাই যায়। নহ'লে কাপোৰ এখনেৰে পানীখিনি মোহাৰি ল'লেও হয়। এতিয়া নিজৰ সুবিধা অনুসৰি জলকীয়াখিনি সৰু সৰুকৈ কাটি ল'ব। মই এয়া চুৰি এখন লৈ লৈছোঁ আৰু এয়া জলকীয়াখিনি সাৱধানে ভালদৰে কাটি ল'ব। মই এই ঠাৰিডালত ধৰি কাটি লৈছোঁ। এনেদৰে ঠাৰিডালত ধৰি কাটিলে একো নহয়। আপোনালোকে এনেদৰে কাটিবলৈ যদি দিগদাৰ পায়, পলিথিন এটা নাইবা হাতত এযোৰ গ্লভছ পিন্ধি ল'ব। এয়া মোৰ জলকীয়াখিনি কাটি লোৱা হৈ গ'ল। এতিয়া জলকীয়াখিনি ৰ'দত দি দিম। প্ৰায় 2 ঘণ্টামান ৰ'দত দিলেই হ'ব। বেছিকৈ শুকাবলৈ দিব নালাগে আৰু বেছিকৈ শুকাই গ'লে আচাৰটো খাই ভাল নালাগিব। এতিয়া মই আচাৰত দিবৰ বাবে মছলাখিনি ৰেডি কৰি ল'ম। ইয়াৰ বাবে লৈছোঁ 2 চামুচ চফ কুটি, 1 চামুচ জিৰা, 2 চামুচ ধনিয়া, 1 চামুচ আজৱাইন, 1 চামুচ কালজিৰা, ডাঙৰ চামুচেৰে 2 চামুচ বগা সৰিয়হ, 1 চামুচ চফ কুটি আৰু এতিয়া এই মছলাখিনি কেৰাহীখনত দি অলপমান ভাজি ল'ম। প্ৰায় 1 মিনিটমান ভাজিলেই হ'ব। আৰু এয়া মোৰ মছলাখিনি ভাজি লোৱা হৈ গ'ল আৰু এইখিনি ঠাণ্ডা হ'লে মিক্সিত গ্ৰাইণ্ড কৰি ল'ম। এয়া 2 ঘণ্টামানৰ পিছত জলকীয়াখিনি ভালদৰে শুকাই গ'ল। এতিয়া এইখিনি ডাঙৰ বাউল এটালৈ উলিয়াই লৈছোঁ। দিছোঁ কেইফুটামান নহৰু আৰু অলপমান আদা আৰু নহৰুখিনি অকণমান পানীটো যোৱালৈকে ৰ'দত শুকুৱাই লৈছিলোঁ। আৰু ইয়াত এতিয়া মিক্সিত পিচি লোৱা মছলাখিনিও দি লৈছোঁ। আৰু এই আচাৰটো মছলা নিদিয়াকৈও অকল তেল আৰু নহৰু আদা এইখিনি দিও বনাব পাৰি। অলপমান কেঁচা মিঠাতেল দি লৈছোঁ আৰু তেলখিনি একেবাৰতে দি নিদিব। আৰু এতিয়া ইয়াত এফাল নেমু চেপি লৈছিলোঁ, সেই নেমুৰ ৰসখিনিও দি লৈছোঁ। এক চামুচ নিমখ দি লৈছোঁ আৰু অলপমান মিঠাতেল ইয়াতে দি দিছোঁ। এই আটাইখিনি আকৌ এবাৰ ভালদৰে মিক্স কৰি লৈছোঁ আৰু এয়া ভোট জলকীয়া আচাৰ ৰেডি হৈ গ'ল। আৰু মই এতিয়া চিচাৰ বটল এটাত আচাৰখিনি ভৰাই লৈছোঁ আৰু এই আচাৰটো লগালগো খাব পাৰি। বহুত দিন ভালে ৰাখিবলৈ মাজে মাজে ৰ'দত দি থাকিব। আৰু আজিৰ এই আচাৰৰ ৰেচিপিটো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। ভিডিঅ'টো চাই যদি ভাল লাগিল লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। আকৌ এটা নতুন ৰেচিপিৰ সৈতে পুনৰ লগ পাম। আজিলৈ আহোঁ, বাই বাই।